নমস্কাৰ মই ঋতুস্মিন শৰ্মা এনবি নিউজৰ বিশেষ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছো সৰস্বতী পূজা মানে কেৱল সৌন্দৰ্যৰ প্ৰতিযোগিতা নেকি সৌন্দৰ্যৰ আৰত সৌন্দৰ্যৰ পৰা বহু দূৰত সৰু সৰু উৰুখা পজাবিলাকত বহু প্ৰতিভা লুকাই থাকে আৰু সেই সকল প্ৰতিভাক একগোট কৰি আমাৰ আজি বিশেষ অনুষ্ঠান তেওঁলোকৰ ঘৰবিলাক হয়তো সৰু সৰু হ'ব পাৰে কিন্তু সপোনবিলাক খুব ডাঙৰ প্ৰথমে তেওঁলোকক আমি চিনাকি কৰি দিছো ষ্টুডিঅ'ত আছে আৰু অন্যান্য প্ৰান্তটো আমাৰ সৈতে তেওঁলোকে সংযোগ স্থাপন কৰিছে প্ৰথমে চিনাকি কৰি দিছো ষ্টুডিঅ'ত মোৰ সৈতে আছে জিনুমণি বৰুৱা মোৰ সৈতে আছে নৱজ্যোতি লস্কৰ এখন সাধাৰণ ঘৰৰ পৰা তেখেত আহিছে লখিমপুৰৰ পৰা আমাৰ সৈতে ডিম্পি চেতিয়া আছে গহপুৰৰ পৰা আমাৰ সৈতে আছে চয়নিকা ভূঞা তিনিচুকীয়াৰ পৰা আমাৰ সৈতে আছে পূজা বৰা এগৰাকী দিন হাজিৰা কৰা পিতৃ তেওঁ কন্যা সন্তান কিছু সময় পিছত যোৰহাটৰ পৰা সংযোগ স্থাপন হ'ব কৃষ্ণা ভূঞা আৰু জুনজ্যোতি মণিয়ে তেওঁলোককো আমি স্বাগতম জনাম সকলোকে স্বাগতম জনাইছো সকলো অন এয়াৰ আছে আৰু তেওঁলোকৰ আজি প্ৰতিভা দেখিলে আপোনালোকে আচৰিত হ'ব আৰু ক'ব যে আসলতে এই সকলে আসল প্ৰতিভাধৰ ব্যক্তি জিনুমণি কাখলে আহিছো জিনুমণি আজি বা বহু বছৰ পূৰ্বে তুমি মোৰ কাখলে আহিছিলা মোৰ সৈতে অনুষ্ঠান কৰিছিলা আৰু প্ৰায় 6-7 বছৰ মূৰত পুনৰ আহিছা হয় খুবেই ভাল লাগিছে আজি আহি পেলাই আৰু প্ৰথমতে আপোনাৰ লগতে সকলো অসমবাসী ৰাইজক মোৰ হিয়া ভৰা শ্ৰদ্ধা নিবেদিছো লগতে আজি যেটো সৰস্বতী পূজাত আৰু শুভকামনা জনাইছো আমি প্ৰথমে সৰস্বতী যাৰ কণ্ঠত আছে জিনুমণি কোনো আনুষ্ঠানিক শিক্ষা লোৱা নাছিল মোবাইলত চাই তাই গান শিকিছিল তাই অকমান প্ৰতিভা আমি প্ৰথমে চাই ল'ব কৈছো হয় প্ৰথমে যেটো আজি সৰস্বতী পূজা গতিকে মই এটি ভক্তিমূলক বৰগীতেৰে আজি অনুষ্ঠানটি আৰম্ভ কৰিব বিচাৰিছো
ধুনীয়া হৈছে আৰু এইখিনি আমি দৰ্শকসকলক কওঁ যে আমি আচলতে সকলোৱে ভইচবিলাক আজি খুব ড্ৰাই ৰাখিছোঁ কোনো ইয়াত এফেক্ট আমি দিয়া নাই আমি নৱজ্যোতি লস্কৰৰ কাষলৈ যাম খুব ধুনীয়া বাঁহী বজাই সপ্তম শ্ৰেণীত পঢ়ে এবাৰ নৱজ্যোতিৰ ঘৰখন হোজাইৰ ঘৰখন আমি এবাৰ দেখুৱাম নৱজ্যোতিৰ কোনখন ঘৰৰ পৰা আচলতে নৱজ্যোতি আহিছে সেই হোজাইৰ ঘৰখন আমি দেখুৱাবলৈ এই মুহূৰ্তত চেষ্টা কৰিছোঁ এইখনেই নৱজ্যোতিৰ হোজাই ঘৰখন আৰু এইখন সাধাৰণ এখন ঘৰৰ পৰা আহি নৱজ্যোতিয়ে কোনোদিন শিক্ষা লোৱা নাছিলে যদি সম্ভৱ হয় টু উইণ্ডো ৰাখিম নৱজ্যোতিৰ লগত আৰু এইখনে নৱজ্যোতিৰ ঘৰ এই ঘৰখনৰ পৰাই নৱজ্যোতি আহিছে আৰু আহি আজি ইয়াত প্ৰতিভাৰ চানেকি দাঙি ধৰিছে বাঁহী নৱজ্যোতি ক'ত শিকিছিলা ঘৰতে শিকিছিলোঁ মই ঘৰতে শিকিছিলা হয় আৰু বহুত সৰুৰ পৰা বজাইছা তুমি বাঁহী হয় আৰু এইখিনিতে কওঁ যে আজিৰ পৰা 4 বছৰমান আগতে নৱজ্যোতি খুব ভাইৰেল হৈ পৰিছিলে বাঁহী বজাই এটা খুব ধুনীয়া সুৰ তুলিছিলা তুমি অ মোৰ আপোনাৰ দেখ মোৰ মনত আছে অকণমান যদি আকৌ বজাই শুনোৱা সেইটো পাৰিবা নেকি পাৰিম নিশ্চয় ধন্যবাদ জনাইছোঁ আৰু আজি আমাৰ গীটাৰত সংগত কৰিছে অসমৰ এগৰাকী প্ৰখ্যাত গীটাৰবিদ অপূৰ্ব বসুমতাৰী ডাঙৰীয়া আমি তেখেতকো স্বাগতম জনাইছোঁ এইবাৰ আমি অকণমান গুৱাহাটীৰ ষ্টুডিঅ'ৰ পৰা আঁতৰলৈ যাব বিচাৰিছোঁ গহপুৰলৈ যাবলৈ আমি পাৰিম নেকি গহপুৰলৈ যাওঁ আমি গহপুৰলৈ গৈছোঁ গহপুৰত আমাৰ সৈতে আছে চয়নিকা ভূঞা চয়নিকা আপোনাক স্বাগতম জনাইছোঁ ষ্টুডিঅ'লৈ আৰু হয় চয়নিকাৰ ঘৰখনো আমি এবাৰ দেখুৱাম যে চয়নিকা কোনখন ঘৰৰ পৰা চয়নিকা আহিছে সেই ঘৰখনৰ কিছু দৃশ্য আমি আপোনালোকক দেখুৱাম এখন সাধাৰণ ঘৰৰ পৰা চয়নিকা আহিছে আৰু খুব এখন চয়নিকাৰ ঘৰ এয়া গহপুৰৰ চয়নিকা ভূঞাৰ এখন ঘৰ এখন সাধাৰণ ভঙা চিঙা ঘৰৰ পৰা কিন্তু চয়নিকাৰ প্ৰতিভাৰ আপুনি উমান পাব আজি আমাৰ অনুষ্ঠানত আমি চয়নিকাৰ কাষলৈ গৈছোঁ চয়নিকাৰ প্ৰথমে কিবা এটা শুনো আৰু সকলোৱে কৈছে যে আচলতে চয়নিকাৰ কণ্ঠত সৰস্বতী আছে নমস্কাৰ মোৰ এটি বহুত ভাল লগা গীত আৰু সৰুৰে পৰা মই তেওঁ গীত শুনি আহিছোঁ জংকী বৰঠাকুৰ তেওঁৰ মই এটি মোৰ প্ৰিয় গীত গাবলৈ ওলাইছোঁ যদি কিবা ভুল হয় মোক ক্ষমা কৰিব আহি জোন মোৰ সমুখতে সেমেকা চকুলো দুগালতে নিজানৰ ৰাতি মোৰ কেতিয়াকে খেলিব পুৱাব ৰ'দৰ সতে তুমি আহিবা এদিনা ৰং দিবা দুচকুত মৰমেৰে দিবা উপচাই আহি জোন মোৰ সন্মুখতে সেমেকা চকুলো দুগালতে ধন্যবাদ আৰু এইবাৰ আমি চয়নিকাক ধন্যবাদ জনাইছোঁ আমি গহপুৰৰ পৰা এইবাৰ লখিমপুৰলৈ গৈছোঁ আমাৰ সৈতে আছে ডিম্পী চেতিয়া ডিম্পী কি খবৰ ভালে ভালে আপোনাৰ ভাল ভাল আৰু বহুত ডাঙৰ হৈ গ'লা হয় হয় বহুত ডাঙৰ হ'লো এতিয়া ক'ত পঢ়ি আছা কি কৰি আছা এবাৰ মই হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ অসম জ্ঞানভূমি একাডেমী লখিমপুৰ মই এতিয়া বৰ্তমান অধ্যয়ন কৰি আছোঁ আৰু আমি ডিম্পী ঘৰখন এবাৰ দেখুৱাম আমি ডিম্পীৰ ঘৰখন এবাৰ দেখুৱাম লখিমপুৰৰ কোনখন ঘৰৰ পৰা আচলতে ডিম্পী আহিছে
লখিমপুৰৰ এখন সাধাৰণ ঘৰৰ পৰা ডিম্পী আহিছে আৰু ডিম্পী এতিয়া খুব ধুনীয়া গান গায় আৰু অসমৰ ৰাইজে ডিম্পীক ভালকৈ চিনিও পায় ডিম্পী সৰস্বতী পূজা বুলি এটা কিবা গীত শুনো তোমাৰ পৰা ডিম্পী মই এটি ভাল পোৱা গীতে গাব ওলাইছোঁ হুজুৰ মলয়া কোন দেশলৈ বাতৰি নিয়া এই মাটিতে কহুৱা বনত এবাৰৈ কৈ যোৱা তুমি ৰৈ কৈ যোৱা ফাগুন অহাৰ সময়তে আকৌ এবাৰ আহি ক'বানে ভৰি ৰ'ব যেন সৰগৰে তোমাৰে কথাকে হো ফাগুন অহাৰ সময়তে আকৌ এবাৰ আহি ক'বানে ভৰি ৰ'ব যেন মৰমেৰে তোমাৰে কথাকে হুজুৰ মলয়া কোন দেশলৈ বাতৰি নিয়া এই মাটিতে কহুৱা বনত এবাৰৈ কৈ যোৱা তুমি ৰৈ কৈ যোৱা ধন্যবাদ এবাৰ আমি তিনিচুকীয়ালৈ গৈছোঁ তিনিচুকীয়াৰ পূজা বৰা আছে আমাৰ সৈতে পূজা যদি আপুনি মোৰ কথা শুনিছে পূজা আমি পূজা বৰাৰ সৈতে সংযোগ স্থাপন কৰিছোঁ পূজা কি খবৰ হয় নমস্কাৰ ছাৰ মোৰ ভালেই আৰু আজি পূজাই গীটাৰ লৈ গান গাব আৰু পূজাৰ ঘৰখনো আমি এবাৰ দেখুৱাই লৈছোঁ পূজাৰ যিখন ঘৰ এইখন পূজাৰ তিনিচুকীয়াৰ ঘৰখন আৰু পূজাই খুব ধুনীয়া গান গায় আৰু পূজা কি শুনাবা ছাৰ মই প্ৰথমে অৰণ্য বোলছবিখনৰ কেশৱ মহন্ত ছাৰদেৱৰ ৰচিত এটি গীত গাবলৈ চেষ্টা কৰিছোঁ এই পূৰ্ণিমা ৰাতি এই পাহাৰৰ দাঁতি আমি দেখা গাভৰুৱে নাচো জুম পাতি এই পূৰ্ণিমা ৰাতি এই পাহাৰৰ দাঁতি এই পূৰ্ণিমা ৰাতি এই পূৰ্ণিমা ৰাতি এই পাহাৰৰ দাঁতি আমি দেখা গাভৰুৱে নাচো জুম পাতি এই পূৰ্ণিমা ৰাতি এই পাহাৰৰ দাঁতি এই পূৰ্ণিমা ৰাতি আকাশত জোনাকৰ পাৰ বননিত লাগে আজি ধৌতাৰ ব্যাকুল মাতি পৰাণতো চবৰ তুল পাৰ আশা আজি মৰমৰ কোনকাৰ লোৱা কথা পাতি এই পূৰ্ণিমা ৰাতি এই পাহাৰৰ দাঁতি এই পূৰ্ণিমা ৰাতি এই পূৰ্ণিমা ৰাতি এই পাহাৰৰ দাঁতি আমি দেখা গাভৰুৱে নাচো জুম পাতি এই পূৰ্ণিমা ৰাতি এই পাহাৰৰ দাঁতি এই পূৰ্ণিমা ৰাতি বনৰ আন্ধাৰ দূৰ কৰে জোনে মনৰ আন্ধাৰ দূৰ কৰে কোনে বনৰ আন্ধাৰ দূৰ কৰে জোনে মনৰ
আন্ধার দূর করে কোনে কোনে কানে কানে কয় আহি গীত গাই না সাহি जग पाती पाती कोने कोई पृथ्वी आंधार कोरा कोरा पुहर रेखे खितार खुना कान पाती এই পূর্ণিমা রাতি এই পাহাড়র ডাতি এই পূর্ণিমা রাতি এই পূর্ণিমা রাতি এই পাহাড়র ডাতি আমি দেখা গাভরুয়ে নাচু ঝুম পাতি এই পূর্ণিমা রাতি এই পাহাড়র ডাতি এই পূর্ণিমা রাতি এই পূর্ণিমা রাতি খুব ধুনীয়া পূজা খুব ধুনীয়া আমি পুনৰ পূজাৰ কাষলৈ যাম ছয়নিকাৰ কাষলৈ যাম ডিম্পিৰ কাষলৈ যাম আৰু এই মুহূৰ্তত এবাৰ ষ্টুডিঅ'লৈ আহিছোঁ জিৰুমণি চবেই খুব ধুনীয়া গান গাইছে তোমাৰ পৰা ধুনীয়া শুনো কিবা কি শুনাবা ছাৰ মই এতিয়া এটি ভূপেন্দ্ৰ সংগীত গাবলৈ লৈছোঁ বিমূৰ তমূৰ নিশাতি যেন মুনতাৰ সূতাৰে বোৱা এখনি নীলা চাদৰ এখনি নীলা চাদৰ তাৰে মিঠা ভাজক নিশ্বাসৰে আৰু জীয়া জীয়া এখনি নীলা চাদৰ বিমূৰ তমূৰ নিশাতি যেন মুনতাৰ সূতাৰে বোৱা এখনি নীলা চাদৰ কামনাৰে তেজ ৰঙা আজিৰ গভীৰ গৰ্ভতে কামনাৰে তেজ ৰঙা আজিৰ গভীৰ গৰ্ভতে নীৰৱ মৰম বাৰিষাৰ বহুতো খাওঁ ভাত তাৰে মিঠা ভাজক নিশ্বাসৰে আৰু জীয়া জীয়া এখনি নীলা চাদৰ ঘূৰি পৰে পৈত্ৰাহিত